মাৰ্চ মাহৰ 10 তাৰিখৰ পৰা 17 তাৰিখলৈ যিমানবোৰ কাৰেণ্ট এফেয়াৰ্স আছে সেইবোৰৰ পৰা ইম্পৰ্টেন্ট টপিকবোৰ বাছনি কৰি আজিৰ এই ভিডিঅটো প্ৰস্তুত কৰিছো। এই ভিডিঅটোত 10টা কাৰেণ্ট এফেয়াৰ্সৰ প্ৰশ্ন আৰু 5টা সাধাৰণ জ্ঞানৰ প্ৰশ্ন আলোচনা কৰা হৈছে। প্ৰতিটো প্ৰশ্নৰ লগত সংগতি থকা অন্যান্য দৰকাৰী তথ্য কিছুমানো ইয়াত উল্লেখ কৰিছো। গতিকে এই ভিডিঅটোৰ পৰা আপোনালোকে পৰীক্ষাৰ কাৰণে দৰকাৰী কথা কিছুমান জানিব পাৰিব। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে দক্ষিণ কোৰিয়াৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতিগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে ইউন সুক ইউল। ইউন সুক ইউল হৈছে দক্ষিণ কোৰিয়াৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতি। দক্ষিণ কোৰিয়া হৈছে এছিয়া মহাদেশৰ অন্তৰ্গত এখন দেশ। ইয়াৰ ৰাজধানী হৈছে সিউল আৰু ইয়াত প্ৰচলিত মুদ্ৰা হৈছে কোৰিয়ান ৰিপাব্লিক ৱন। 2 নং প্ৰশ্ন IRDAIৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে দেৱাশিষ পাণ্ডা। দেৱাশিষ পাণ্ডা হৈছে IRDAIৰ নতুন অধ্যক্ষ। এতিয়া IRDAIৰ বিষয়ে চমুকৈ জনাই থৈছো। IRDAIৰ সম্পূৰ্ণ নাম হৈছে ইঞ্চুৰেঞ্চ ৰেগুলেটৰী এণ্ড ডেভেলপমেণ্ট অথৰিটি অফ ইণ্ডিয়া, ভাৰতীয় বীমা নিয়ন্ত্ৰক আৰু বিকাশ প্ৰাধিকৰণ। এইটো হৈছে ভাৰত চৰকাৰৰ অধীনৰ এটা সংস্থা। এই সংস্থাই ইঞ্চুৰেঞ্চ পলিচি হোল্ডাৰৰ হিতাৰ্থে কাম কৰে আৰু ইঞ্চুৰেঞ্চ কোম্পানীবোৰৰ বিভিন্ন দিশৰ কাম-কাজ নিয়ন্ত্ৰণ কৰে। ইয়াৰ গঠন হৈছিল 1999 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে হায়দৰাবাদত। 3 নং প্ৰশ্ন কোনে মিছ ৱৰ্ল্ড 2021ৰ চূড়ান্ত খিতাপ দখল কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে কেৰলিনা ভিলস্কা। কেৰলিনা ভিলস্কা হৈছে মিছ ৱৰ্ল্ড 2021। কেৰলিনা ভিলস্কাৰ জন্ম হৈছিল 1999 চনত পোলেণ্ডত। এইবাৰ 70 সংখ্যক মিছ ৱৰ্ল্ড প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। এই প্ৰতিযোগিতা পৰ্টো ৰিকৰ কোকা-কোলা মিউজিক হলত অনুষ্ঠিত হৈছিল। 4 নং প্ৰশ্ন ভাৰতী এক্সা লাইফ ইঞ্চুৰেঞ্চৰ নতুন ব্ৰেণ্ড এম্বেছেডৰ গৰাকীৰ নাম? এই প্ৰশ্নটোৰ উত্তৰ হৈছে বিদ্যা বালান। বিদ্যা বালান হৈছে ভাৰতী এক্সা লাইফ ইঞ্চুৰেঞ্চৰ নতুন ব্ৰেণ্ড এম্বেছেডৰ। ভাৰতৰ আগশাৰীৰ কোম্পানী ভাৰতী আৰু ফ্ৰান্সৰ কোম্পানী এক্সা লগ হৈ 2007 চনত ভাৰতী এক্সা লাইফ ইঞ্চুৰেঞ্চ গঠন হৈছে। ইয়াৰ বৰ্তমান পৰিচালন সঞ্চালক আৰু মুখ্য কাৰ্যবাহী বিষয়া হৈছে পৰাগ ৰাজা। 5 নং প্ৰশ্ন কোনখন ৰাজ্য চৰকাৰে উমেন এট ৱৰ্ক আঁচনি আৰম্ভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে কৰ্ণাটক। কৰ্ণাটক ৰাজ্য চৰকাৰে উমেন এট ৱৰ্ক প্ৰগ্ৰাম আৰম্ভ কৰিছে। এই প্ৰগ্ৰামৰ জৰিয়তে কৰ্ণাটক চৰকাৰে 2026 চনৰ ভিতৰত দক্ষতা থকা মহিলাসকলৰ বাবে 5 লাখ চাকৰিৰ ব্যৱস্থা কৰিব। কৰ্ণাটকৰ ৰাজধানী হৈছে বাংগালুৰু। বৰ্তমান ৰাজ্যপাল হৈছে থাৱাৰ চান্দ গেহলট। মুখ্যমন্ত্ৰী হৈছে বাসৱৰাজ এছ বোম্মাই। বাংগালুৰু চহৰখনক গাৰ্ডেন চিটি অফ ইণ্ডিয়া বুলি জনা যায় আৰু কৰ্ণাটকৰ কোলাৰত সোণৰ খনি আছে। 6 নং প্ৰশ্ন কোনখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে মহিলাসকলৰ বাবে সুষমা স্বৰাজ বঁটা প্ৰদানৰ কথা ঘোষণা কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে হাৰিয়ানা। হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে যিসকল মহিলাই জীৱনৰ বিভিন্ন দিশত লাভ কৰা কৃতকাৰ্যতা ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে সেইসকল মহিলাৰ বাবে সুষমা স্বৰাজ বঁটা প্ৰদানৰ কথা ঘোষণা কৰিছে। এই বঁটা প্ৰাপকসকলে লাভ কৰিব এখন প্ৰশস্তি পত্ৰ আৰু নগদ 5 লাখ টকা। সুষমা স্বৰাজ হৈছে ভাৰতৰ এগৰাকী জনপ্ৰিয় ৰাজনীতিবিদ। তেখেতৰ জন্ম হৈছিল 1952 চনত আৰু মৃত্যু হৈছিল 2019 চনত। তেখেতে 2014 চনৰ পৰা 2019 চনৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ বৈদেশিক মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁৰ প্ৰতি সন্মান জনাই হাৰিয়ানা চৰকাৰে সুষমা স্বৰাজ বঁটা প্ৰদানৰ কথা ঘোষণা কৰিছে। হাৰিয়ানাৰ ৰাজধানী হৈছে চণ্ডীগড়। বৰ্তমান ৰাজ্যপাল হৈছে বন্দাৰু দত্তাত্ৰেয়। মুখ্যমন্ত্ৰী হৈছে মনোহৰ লাল খট্টৰ। কুৰুক্ষেত্ৰ আমি জানো যে মহাভাৰতৰ কৌৰৱ আৰু পাণ্ডৱৰ মাজত এখন মহাযুদ্ধ হৈছিল। এই যুদ্ধখন কুৰুক্ষেত্ৰ নামে ঠাই এখনত হৈছিল আৰু এই কুৰুক্ষেত্ৰ হাৰিয়ানা ৰাজ্যত অৱস্থিত। আনহাতে আমি বুৰঞ্জীত পানীপথৰ 3খন যুদ্ধৰ বিষয়ে পঢ়ি আহিছো। এই পানীপথো হাৰিয়ানাত অৱস্থিত। প্ৰথম পানীপথৰ যুদ্ধ হৈছিল 1526 চনত, দ্বিতীয় পানীপথৰ যুদ্ধ হৈছিল 1556 চনত আৰু তৃতীয় পানীপথৰ যুদ্ধ হৈছিল 1761 চনত।
7 নং প্ৰশ্ন ভাৰতৰ প্ৰথমখন ড্ৰোন বিদ্যালয় ক'ত প্ৰতিষ্ঠা কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে গোৱালিয়ৰ মধ্যপ্ৰদেশ মধ্যপ্ৰদেশৰ গোৱালিয়ৰত ভাৰতৰ প্ৰথমখন ড্ৰোন বিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছে মধ্যপ্ৰদেশৰ 5খন চহৰত ড্ৰোন বিদ্যালয় প্ৰতিষ্ঠা কৰাৰ পৰিকল্পনা কৰা হৈছে এই চহৰ কেইখন হৈছে গোৱালিয়ৰ ভোপাল ইন্দোৰ জবলপুৰ আৰু সাতনা গোৱালিয়ৰত ইতিমধ্যে ভাৰতৰ প্ৰথমখন ড্ৰোন বিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছে এই ড্ৰোন বিদ্যালয়সমূহে মধ্যপ্ৰদেশৰ যুৱক যুৱতীসকলক প্ৰযুক্তিৰ জৰিয়তে বিভিন্ন দিশত আগবঢ়াই নিয়াৰ লগতে তেওঁলোকৰ সংস্থাপনৰ ক্ষেত্ৰখনো বিস্তাৰ কৰিব এই বিদ্যালয়সমূহে মধ্যপ্ৰদেশৰ উন্নতিত যথেষ্ট অৰিহণা যোগাব বুলি ধাৰণা কৰা হৈছে মধ্যপ্ৰদেশৰ ৰাজধানী হৈছে ভোপাল বৰ্তমান ৰাজ্যপাল হৈছে মংগু ভাই চি পেটেল মুখ্যমন্ত্ৰী হৈছে শিৱৰাজ সিং চৌহান খাজুৰাহু এই বুৰঞ্জী প্ৰসিদ্ধ চহৰখনো মধ্যপ্ৰদেশত আছে ইয়াত বহুতো প্ৰাচীন স্মৃতিচিহ্ন আৰু মন্দিৰ আছে নেপানগৰত ভাৰতৰ বৃহৎ নিউজ প্ৰিণ্টৰ কাৰখানা আছে 8 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব কিডনী দিৱস পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে মাৰ্চ মাহৰ দ্বিতীয় বৃহস্পতিবাৰ প্ৰতি বছৰে মাৰ্চ মাহৰ দ্বিতীয় বৃহস্পতিবাৰে বিশ্ব কিডনী দিৱস পালন কৰা হয় বিশ্ব কিডনী দিৱস 2022ৰ থিমটো হৈছে কিডনী হেল্থ ফৰ অল 9 নং প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যত কালিয়াট্টম উৎসৱ পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে কেৰালা ভাৰতৰ কেৰালা ৰাজ্যত কালিয়াট্টম উৎসৱ পালন কৰা হয় কেৰালাৰ ৰাজধানী হৈছে তিৰুৱনন্তপুৰম বৰ্তমান ৰাজ্যপাল হৈছে আৰিফ মহম্মদ খান আৰু মুখ্যমন্ত্ৰী হৈছে পিনাৰায় বিজয়ন 10 নং প্ৰশ্ন অসমৰ কোন জনগোষ্ঠীৰ লোকসকলে বাইখু উৎসৱ পালন কৰে এই প্ৰশ্নটোৰ উত্তৰ হৈছে ৰাভা জনগোষ্ঠীৰ লোকসকলে বাইখু হৈছে ৰাভা জনগোষ্ঠীৰ লোকসকলে পালন কৰা কৃষিভিত্তিক উৎসৱ শস্যৰ বাবে পৰ্যাপ্ত বৰষুণ হোৱা আৰু অধিক শস্য উৎপাদন হোৱাৰ কামনা কৰাৰ লগতে বিভিন্ন বেমাৰৰ পৰা পৰিত্ৰাণ পাবলৈ এই উৎসৱ পালন কৰা হয় এই উৎসৱত নিজৰ সংস্কৃতিৰ লগত জড়িত বিভিন্ন নৃত্যগীত পৰিৱেশন কৰাৰ লগতে কিছুমান অলৌকিক শক্তিৰ প্ৰদৰ্শন কৰা দেখা যায় এতিয়া আমি সাধাৰণ জ্ঞানৰ কেইটামান প্ৰশ্ন উত্তৰ আলোচনা কৰিম প্ৰথম প্ৰশ্নটো হৈছে নামেৰী ৰাষ্ট্ৰীয় উদ্যান ডেছ জিলাত অৱস্থিত এই প্ৰশ্নটোৰ কাৰণে ইয়াত 4টা অপচন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি শোণিতপুৰ জিলাত নামেৰী ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত 2 নং প্ৰশ্ন অসম আৰু ত্ৰিপুৰাৰ মাজৰ আন্তঃৰাজ্যিক সীমা নিৰ্ধাৰণ কৰা নৈখন হৈছে ডেছ এই প্ৰশ্নটোৰ কাৰণে ইয়াতে এই 4টা অপচন দিয়া আছে এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ লংগাই অসম আৰু ত্ৰিপুৰাৰ মাজৰ আন্তঃৰাজ্যিক সীমা নিৰ্ধাৰণ কৰা নৈখন হৈছে লংগাই 3 নং প্ৰশ্ন গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কিমান চনত মুকলি কৰা হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপচন সি 1970 চনত 1970 চনত গুৱাহাটী চাহ নিলাম কেন্দ্ৰ মুকলি কৰা হৈছিল 4 নং প্ৰশ্ন ভাৰতৰ প্ৰথমটো ৰাজহুৱা খণ্ডৰ তেল শোধনাগাৰ ক'ত অৱস্থিত এই প্ৰশ্নটোৰ বাবে 4টা অপচন দিয়া আছে এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি ডিগবৈত ভাৰতৰ প্ৰথমটো ৰাজহুৱা খণ্ডৰ তেল শোধনাগাৰ অৱস্থিত 5 নং প্ৰশ্ন তলত উল্লেখিত কোনগৰাকী শাসকৰ দিনত থোডৰ আলি নিৰ্মাণ কৰা হৈছিল এই প্ৰশ্নটোৰ বাবেও 4টা অপচন দিয়া আছে এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি গদাধৰ সিংহৰ দিনত থোডৰ আলি নিৰ্মাণ কৰা হৈছিল ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলট ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ